আজি ধনতেরেস গহনা বিপনি সমূহত ভিড় বাহিছে গ্রাহকৰ গহনালে সমূহত দেখা গৈছে গ্রাহকৰ ব্যাপক ভিড় ৰাজ্যখনৰ গহনা বিপনিয়ে এতিয়া প্ৰতিখন বিপনিতে গ্রাহকৰ ভিড় পৰিলক্ষিত হৈছে ধনতেরেস উপলক্ষে মহানগৰী জিএছ ৰোডকে ধৰি বিভিন্ন স্থানত তীব্র যানজটৰ সৃষ্টি হৈছে প্ৰতিখন গহনালৰ সন্মুখত দেখা গৈছে ব্যাপক ভিড় দীপাৱলী প্ৰাক মুহূৰ্তত গণেশ আৰু লক্ষ্মী দেৱীক একেলগে উপাসনাৰে পূজা অৰ্চনা কৰা হয় আৰু ধন সোণ আনি ঘৰত স্থাপন কৰা হয় এই উৎসৱ মূলত উত্তৰ ভাৰতীয় এই উৎসৱত সোণ বা তেনে কোনো মূল্যৱান ধাতু ক্ৰয় কৰা হয় ধনতেৰেছত সোণৰ গহনা ধাতু ক্ৰয় কৰিলে বছৰজুৰি ঘৰ বা ব্যৱসায়ত লক্ষ্মী থকাৰ বিশ্বাস আছে ধনতেৰেছ উপলক্ষে আজি দেশজুৰি 30,000 কোটি টকাৰ ওপৰত সোণৰ গহনা বিক্ৰী হোৱাৰ আশা প্ৰকাশ কৰা হৈছে এতিয়া দেখা পোৱা গৈছে প্ৰচণ্ড ভিৰ আজি ধনতেৰেছ ধনতেৰেছ উপলক্ষে এতিয়া প্ৰতিখন গহনাৰ বিপৰীতে গ্ৰাহকৰ ভিৰ আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক আমাৰ পোনপটীয়াকৈ আমাৰ লগত আছে প্ৰিয়ব্ৰত আৰু ভাস্কৰ আছে আমাৰ লগত আমি প্ৰিয়ব্ৰতৰ সৈতে সংযুক্ত হৈছোঁ প্ৰিয়ব্ৰত হয় প্ৰিয়ংকা আজি ধনতেৰেছ আৰু আজিৰ দিনটোতে আচলতে বাবা গণেশ আৰু আই লক্ষ্মীক পূজা কৰা হয় আৰু জনবিশ্বাস মতে জনসাধারণে আসলে ভক্তগণে এই অকণমান হলেও সোণ কিনিবলৈ চেষ্টা করে বা যিসমূহ আসলে পারম্পরিক বস্তু যিসমূহ চলি আছে সকলো কিনিবলৈ চেষ্টা করে আর তারবাবে সন্ধ্যা সময় সকল ওলাই অহা দেখলে পাওয়া যায় আর গুয়াহী মহানগরী বর্তমান মই এবিসি পয়েন্টত উপস্থিত আছো আর ইয়ারপর যদি আমি দৃশ্যাংশ দেখাবলৈ চেষ্টা করো তেন্তে জি এস রোডত বর্তমান সময় কিন্তু ভয়ঙ্কর ভিড় দেখিবলৈ পোৱা গৈছে আর মই যদি সামগ্রিক পরিবেশ দেখুৱাও তেন্তে বর্তমান সময় যথেষ্ট আসলে যানজটৰ সৃষ্টি হওয়া হবলৈ আরম্ভ হওয়া দেখিবলৈ পোৱা গৈছে আর আশঙ্কা করা হয়েছে যথেষ্ট এই যানজট ভিড় বৃদ্ধি পাব আর বর্তমান সময় মই ইতিমধ্যে উল্লেখ করেছো যে খ্রিস্টান বস্তি এটা অংশত উপস্থিত আছো আর গণেশগুড়ির দিকৰ পৰা অহা যিসমূহ যান বাহন এই যান বাহনসমূহৰ মাজত কিন্তু বর্তমান সময়ত যথেষ্ট ভিড় দেখিবলৈ পোৱা গৈছে প্রিয়ঙ্কা আর সমান্তরালকৈ ভঙাগড় ফালৰ পৰা বা উলুবাৰী ফালৰ পৰা অহা যিখিনি যান বাহন সেই যান বাহনৰ মাত্ৰা কিন্তু বর্তমান সময়ত বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে যিহেতু এটা খোলা বাৰ লগতে আজিৰ দিনটো ধনতেৰেছ সকলোৱে জনবিশ্বাস মতে অকণমান হলেও সোণ ক্ৰয় কৰিবলৈ চেষ্টা কৰে বা যি অধিষ্ঠাত্ৰী দেৱী আছে আই লক্ষ্মীক সন্তুষ্ট কৰিবলৈ পূজা অৰ্চনা কৰিবলৈ বা গণেশ বাবাক পূজা অৰ্চনা কৰিবলৈ চেষ্টা কৰে গতিকে সকলোৱে এই সময়খিনি ওলাই অহা দেখিবলৈ পোৱা যায় আৰু কিছু সময় পাছতে হয়তো সন্ধিয়া লগাৰ লগে লগে আৰু অধিক যানজটৰ সৃষ্টি হ'ব বা যি ট্ৰেফিক অধিক বৃদ্ধি পাব বুলি আশংকা কৰা হৈছে বৰ্তমান সময়ত আমি দৃশ্যাংশ দেখুৱাই আছোঁ মোৰ বাওঁফালে যদি চাই আমি স্ক্ৰীণৰ বাওঁফালে যদি চাই তেন্তে গণেশগুৰি দিশৰ পৰা উলুবাৰীয়ে হওক বা ভঙাগড় দিশলৈ যোৱা সকলো যান বাহন গৈ থকা দেখিবলৈ পোৱা গৈছে কিন্তু বৰ্তমান সময়ত যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালকৈ যদি সোঁফালে দেখাবলৈ চেষ্টা কৰিছোঁ এইয়া ভঙাগড় দিশৰ পৰা উলুবাৰী দিশৰ পৰা অহা যান বাহনসমূহৰ মাজতো কিন্তু বৰ্তমান সময়ত যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ মই যদি পাছফালে দেখাওঁ গণেশগুৰি ফাললৈ যদি মন কৰোঁ আমি ঠিক তেনেদৰে গণেশগুৰি ফালৰ পৰা অহা যান বাহনৰ সংখ্যা বৰ্তমান সময়ত বৃদ্ধি পাইছে আৰু দূৰণিলৈ যদি আমি মন কৰোঁ সেইখন গণেশগুৰি উড়ন হেতু আৰু উড়ন হেতুৰ সমীপৰ পৰাই বা তাৰ আগৰ পৰাই প্ৰায় দিছপুৰৰ সমীপৰ পৰাই বৰ্তমান সময়ত তীব্ৰ যানজট হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু এই যানজটে কেতিয়া আচলতে মুকলি হ'বগৈ বা সন্ধিয়া পৰ্যন্ত কিন্তু অধিক বৃদ্ধি পাব বুলি সম্পূৰ্ণ আশংকা কৰা হৈছে প্ৰিয়ংকা বৰ্তমান সময়ত হয় আপুনি লাইনতে থাকক আমি এতিয়া সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক অসীমৰ সৈতে অসীম আপুনি ক'ত আছে প্ৰিয়ংকা আজি যিহেতু ধনতেৰেছ আৰু ধনতেৰেছৰ উপলক্ষে জুৱেলাৰীসমূহত আপুনি ইতিমধ্যে উল্লেখ কৰিছে জুৱেলাৰীসমূহত অভাৱনীয় ভিৰ পৰিলক্ষিত হৈছে গতিকে এই মুহূৰ্তত মই খ্ৰীষ্টান বস্তিৰ মহানগৰীৰ খ্ৰীষ্টান বস্তিৰ এল গোপাল প্ৰাইভেট লিমিটেড যি জুৱেলাৰী সেই জুৱেলাৰীত মই এই মুহূৰ্তত উপস্থিত আছোঁ গতিকে যিমানে সন্ধিয়া হৈ আহিছে সিমানে যদি আমি প্ৰিয়ংকা কওঁ প্ৰতিখন গহনালয় বা প্ৰতিখন জুৱেলাৰীত কিন্তু গ্ৰাহকৰ ভিৰ অভাৱনীয়ভাৱে বৃদ্ধি পাইছে গতিকে মই এল গোপাল জুৱেলাৰীত যিহেতু এই মুহূৰ্তত উপস্থিত আছোঁ গতিকে মই পোনপটীয়া সম্প্ৰচাৰত এই মুহূৰ্তত সেই পৰিৱেশ দেখুৱাম ক্ৰমান্বয়ে ইতিমধ্যে সন্ধিয়া হৈ আহিছে আৰু সন্ধিয়া হৈ অহাৰ লগে লগে গ্ৰাহকসকলৰ ভিৰ দুগুণে বৃদ্ধি পাইছে এই জুৱেলাৰীসমূহত গতিকে গ্ৰাহকসকল আহিছে যুৱক যুৱতীসকলৰ পৰা আৰম্ভ কৰি জ্যেষ্ঠ কনিষ্ঠ প্ৰতিগৰাকী লোক আহিছে আৰু তেওঁলোকে তেওঁলোকৰ মনপচন্দৰ এবিধ সামগ্ৰী সোণৰে হওক ৰূপৰে হওক বা বিভিন্ন যি মূল্যৱান ধাতুৰ সেই মূল্যৱান ধাতুৰ এবিধ সামগ্ৰী ক্ৰয় কৰিবলৈ তেওঁলোকে এনেদৰে হেতাও পৰা কৰা পৰিলক্ষিত হৈছে গতিকে স্বাভাৱিকতে ব্যস্ততাও কিন্তু দুগুণে বৃদ্ধি পাইছে এই জুৱেলাৰীসমূহত গতিকে আমি বিভিন্ন যিসকল গ্ৰাহক আছে সেই গ্ৰাহকসকলৰ সৈতেও কথা পাতিম বিক্ৰেতাসকলৰ সৈতেও কথা পাতিম এগৰাকী লোক আছে মই তেওঁৰ ওচৰলৈ যাম তাত অকণমান কথা পাতিম প্ৰথমে ধনতেৰেছৰ শুভেচ্ছা জনাইছোঁ নিউজ18ৰ তৰফৰ পৰা কি ক'ব বিচাৰিব আজিৰ দিনটো যিহেতু মূল্যৱান ধাতু ক্ৰয় কৰিলে ঘৰলৈ লক্ষ্মীৰ প্ৰৱেশ ঘটে বুলি কয় কি ক'ব বিচাৰিব আজি দিনটোত আমি জনামতে ধনতেৰেছৰ দিনটো এটা পবিত্ৰ দিন বুলি মানো আমি সদায় আজি দিনটোত সোণৰ গহনা পাতিবিলাক নতুন বস্তু ল'লে লক্ষ্মী আগমন হয় বুলি জানো
তাকে আমি সেইভাবে আহিছো ইয়ালে লব পরিয়ালৰ হৈতে আহিছে কি লম বলি ভাবিছে মই হন ৰিং লব লাগিছিল হয় বাইদেউ কি কব বিচাৰিব আজিৰ দিনটোত কি লব বিচাৰিব আৰু কেনেকুৱা মূল্য কেনেকুৱা পাইছে মূল্যটো মানে অলপ ডিসকাউন্ট দিছে মানে মই মোৰ লৰাগাতে এটা আঙুঠি লব লাগিছো ৰিং এটা লব লাগিছে কি কব বিচাৰিব ৰাজ্যবাসী কি কব আজিৰ দিনটো ধনতেৰাছ দিনে গোটেইখন সকলোৱে সুখান্তিয়ে থাকিলে ভাল পাওঁ আৰু ভালেই ইমান আজিকালিৰ কেনেকুৱা যুগ হৈছে দেখিছাই মানুহৰ ইমান সুৰক্ষিতই নাই লেডিজবোৰৰো সেইবোৰো ভাল হ'লে ভাল হয় লক্ষ্মী আয়ে যাতে সকলোকে কৃপা কৰে আৰু নিশ্চয়কৈ প্ৰিয়ংকা চক আমি পৰিৱেশ দেখুৱাইছোঁ আৰু সমান্তৰালভাৱে যদি আমি প্ৰিয়ংকাই মুহূৰ্তত কওঁ বিগত বৰ্ষটোত অৰ্থাৎ 2023 বৰ্ষত যদি আমি সোণৰ যি মূল্য সেই মূল্যৰ কথা যদি কওঁ 22 কেৰেটত 2023 বৰ্ষত মূল্য আছিল প্ৰায় 75,900 টকা প্ৰায় 62,000 আছিল আৰু এই বৰ্ষ 2024 বৰ্ষৰ আজিৰ দিনটোত যদি কওঁ আমি আজিৰ দিনটোত প্ৰতি 22 কেৰেটত কিন্তু মূল্য সোণৰ মূল্য হৈছে 75,900 টকা গতিকে যথেষ্ট পৰিমাণে যি সোণৰ মূল্য সেই মূল্য কিন্তু যথেষ্ট পৰিমাণে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে কিন্তু তাৰ পিছতো প্ৰতিগৰাকী গ্ৰাহক আহিছে যুৱতী কেইগৰাকীমান আছে তেওঁলোকৰ সৈতে কথা পাতিম বাইদেউ অকণমান ব্যস্ততাৰ মাজত কথা পাতিম ক'ৰ পৰা আহিছে বেলতলাৰ পৰা আহিছে কি ক'ব আজি ধনতেৰাছত গহনালয়ত এই মুহূৰ্তত আছে কি ল'বলৈ আহিছে আন দুগৰাকী যুৱতী আছে অকণমান বাইদেউ কথা পাতিম কোন আছে কথা পাতিম অ'কে বাইদেউ কেনেকুৱা ভিৰ কেনেকুৱা আমি দেখুৱাই গৈছো এই পৰিৱেশ সামগ্ৰিক পৰিৱেশ দেখুৱাইছো আৰু যিফালে চাই সেইফালে কিন্তু গ্ৰাহকৰ যি ভিৰ সেই ভিৰ দেখিবলৈ পোৱা গৈছে কণমানিক লৈ পেলাই কোলাত লৈ বহি আছে গহনালয়ৰ ভিতৰত কি কব আজিৰ দিনটোত প্ৰত্যেকবাৰে লওঁতো আজি তাৰ কাৰণে খাৰু এপাত ল'ব আহিছোঁ আৰু এতিয়া ধনতেৰাছত মানে ল'ব লাগে বুলি কয় আৰু ল'লে বিশ্বাস আছে সেইটো কাৰণে আহিছোঁ আৰু কি ক'ব বিচাৰিব আপুনি আজিৰ দিনটোত ধনতেৰাছত যিহেতু মূল্যৱান ধাতু ক্ৰয় কৰিলে ঘৰলৈ লক্ষ্মীৰ আগমন ঘটে বুলি কয় আপুনি কি ভাবে এনে কোৱা শুনো মই কিন্তু সিমান বিশ্বাস নকৰোঁ এতিয়া মানে ঘৰৰ তাগিদাতে আহিছোঁ লগতে তাৰমানে মই সেইবিলাক বৰ বেছি বিশ্বাস নকৰোঁ তেনেকৈ কি কি লৈছে আজি কি লৈছে মানে এতিয়ালৈকে লোৱা নাই ল'ব বুলি ভাবিছে কিবা আন যিসকল লোক আছে আমি তেওঁলোকৰ সৈতেও কথা পাতিছোঁ আৰু সমান্তৰালভাৱে বিক্ৰেতাসকল আছে অকণমান ব্যস্ততাৰ মাজত কথা পাতিম কেনেকুৱা ভিৰ কেনেকুৱা পাইছে যথেষ্ট ভিৰ ৰাত খুব ৰাতিপুৱাৰ পৰাই ধনতেৰাছ বুলি আজি আৰু সোণ ক্ৰয় সোণ ৰূপ ডায়মণ্ড চব ক্ৰয় কৰিব আহিছে দাম কেনেকুৱা এইবাৰ সোণৰ দামবিলাক কেনেকুৱা 75,900 পৰিৱেশ দেখাই থাকক ইতিমধ্যে দেখা পোৱা গৈছে গ্ৰাহকৰ ভিৰ বাঢ়িছে আৰু সোণ বা ৰূপ ক্ৰয় কৰিবলৈ এনেদৰে গ্ৰাহকসকল ওলাই আহিছে আজি ধনতেৰাছ উপলক্ষে এনেদৰে ভিৰ পৰিলক্ষিত হৈছে ৰাস্তাটো যান জঁটৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে অসীম আপুনি লাইনতে থাকক আপোনাৰ ওচৰলৈ আহিম আপোনাৰ সমগ্ৰ পৰিৱেশ আপুনি দেখাই থাকক আমি এতিয়া পুনৰ সংযুক্ত হৈছো প্ৰিয়ব্ৰতৰ সৈতে হয় প্ৰিয়ংকা আমি পূৰ্বৰ সময়খিনি দেখুৱাই আছিলোঁ যে জি এছ ৰোডৰ বৰ্তমানৰ অৱস্থা আৰু বৰ্তমানেও যেনেদৰে আচলতে সময় বাগৰি গৈছে ঠিক তেনেদৰে প্ৰত্যেক মিনিটতে আচলতে যান বাহনৰ যি সংখ্যা যান বাহনৰ সংখ্যা জি এছ ৰোডত বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু বৰ্তমান সময়ত অধিক বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু আশংকা কৰা হৈছে কিছু সময় পাছলৈকে অধিক বৃদ্ধি পাব যিহেতু বিভিন্ন অফিচ কাছাৰী ব্যক্তিসকললৈ আহিব কৰ্মচাৰীসকললৈ আহিব বিভিন্ন কৰ্মস্থানৰ পৰা আচলতে যিসমূহ কৰ্মচাৰী আছে সকলো ওলাই আহিব সমান্তৰালকৈ যিসমূহ আচলতে বিশ্বাস আছে তেওঁলোকে বিভিন্নজনে আচলতে অকণমান মূল্যৱান ধাতু ক্ৰয় কৰিবলৈ চেষ্টা কৰে বা মা লক্ষ্মীয়ে হওক বা বাবা গণেশকে হওক উপাসনাৰ বাবে যিহেতু সন্তুষ্ট হয় বুলি কয় আজিৰ দিনটোত মূল্যৱান ধাতু ক্ৰয় কৰিলে গতিকে সকলোবোৰ ওলাই আহিব আৰু তীব্ৰ যানজঁট হোৱা পূৰ্ণ আশংকা আছে আৰু গুৱাহাটীৰ যানজঁট বুলি ক'লে আচলতে পূৰ্বতে আমি সেই ভয়ংকৰ দৃশ্যবোৰ মনলৈ ভাহি আহে যেতিয়া আচলতে বানপানীৰ সময়ত গুৱাহাটী মহানগৰী যানজঁট যেতিয়া আমি দেখিবলৈ পাইছিলোঁ 6-7 ঘণ্টা ধৰি একোখন বাহন একে ঠাইতে ৰখি থাকিবলগীয়া ধৰণৰ পৰিৱেশ হৈছিল গতিকে সেই ধৰণৰ পৰিৱেশ যাতে আজিৰ দিনটো নহওক তাৰ বাবে ট্ৰেফিক
যান বাহন আরক্ষীয়ে কেনে ধরনের ব্যবস্থা গ্রহণ করে বা প্রশাসনে কেনে ধরনের ব্যবস্থা গ্রহণ করে এই অতি গুরুত্বপূর্ণ হব, যেহেতু সময়খিনি সকলের বাবে ব্যস্ততাপূর্ণ, সকলে নিজ নিজ কামত উলাই আহে বা নিজ নিজ কর্মস্থলীর পর উলাই আহে। ঠিক তেনেদরে মানে যেধরনের উল্লেখ করল পূর্বতে যে সকলে অকনমান মূল্যবান ধাতু ক্রয় করবর উলাই আহে, গতি এই সময়খিনি কেনে ধরনের আসলে গুহী মহানগরী যেহেতু এইকদিন যদি সামগ্রিক কথাখিন চাও তেন্টে যানজট যথেষ্ট হয়ে থাকা দেখলে পাওয়া গেছে, যেহেতু কেবাখনো উড়নহেতু বর্তমান সময় নির্মীয়মান অবস্থাত আছে। গতি এই গোটে কথাখিনি কেনে ধরনের আসলে নিয়ন্ত্রণাধীন হয়ে থাকে, যানজট যানজট কেনে ধরনের নিয়ন্ত্রিত হয়ে থাকে, যান বাহন আরক্ষীর বাবে বর্তমান সময় কিন্তু আজির দিন এটা বর্তমান সময় চ্যালেঞ্জের ধরনের কথা হব। প্রিয়ঙ্কা, হয় নিশ্চয়কৈ ক্রমান্বয়ে বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে, হয়তো আৰু বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। ধন্যবাদ জনাইছোঁ প্ৰিয়বধ আৰু অখিম আপোনালোক দুয়োকে। মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক গুৱাহাটীলৈ আনিবলৈ জটিলতাৰ সৃষ্টি হৈছে। বৰ্তমানো পাৰনিম থানাতে আছে প্ৰবঞ্চক দীপাংকৰ বৰ্মন। দীপাংকৰক অনাৰ ক্ষেত্ৰত চি আই এছ এফৰে যোগাযোগ কৰিছে। আৰক্ষীয়ে উদ্ধাৰ হোৱা সোণ ধন অনাৰ বাবে প্ৰয়োজন হৈছে নথি পত্ৰ। দীপাংকৰক গুৱাহাটীৰ কোন থানাত ৰাখিব তাক লৈ এতিয়া চিন্তিত হৈ পৰিছে আৰক্ষী। পাণবজাৰ অথবা লতাকিল থানাত দীপাংকৰক ৰখাৰ সম্ভাৱনা আছে। বিনিয়োগকাৰীয়ে থানাৰ সন্মুখত ভিৰ কৰাক লৈও হ'ব পাৰে জটিলতা, এনেধৰণে সম্ভাৱনা প্ৰকট কৰিছে আৰক্ষী। থানাৰ বাহিৰত অধিক নিৰাপত্তা বৃদ্ধিৰ আশংকা। কোনো অপরাধী পলাই থাকিব নোৱাৰে, এদিন ধৰা পৰিব, এতিয়াও বহুকেইজন পলাই আছে, তেওঁলোকো জালত পৰিব। মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন সন্দৰ্ভত এই মন্তব্য কৰিছে ডিজিপি জিপি সিঙে। বিনিয়োগ কৰা টকা বৈধ হলে উভতাই পাব বুলি মন্তব্য কৰিছে জিপি সিঙে। এদিন নহ'লে এদিন ধৰাটো পৰিবই, কাৰণ প্ৰত্যেক মানুহ এটা ফুটপ্ৰিণ্টো এৰি যায়। আৰু আমি এই পাৰ্টিকুলাৰ অপাৰেশ্যনত চি বি আইৰ লগত কণ্টেক্টত আছিলোঁ, তেওঁলোকেও আমাক যথেষ্ট সহায় কৰিছে। আৰু বাকী যিখিনি এতিয়া পলাতক আছে যি আছে সেইটো মই ভাবোঁ খুব সোনকালে ধৰা পৰিব। আৰু আল্টিমেটলি ইউ ডি এছ এক্টত দুটা কথা আছে, কাৰণ ৰাইজে সেই কথাটো সুধি থাকে আৰু কৈ থাকে। ইউ ডি এছ এক্টত সেইটো লিখা আছে যে আল্টিমেটলি তেওঁলোকৰ যিখিনি এছেটছ, তেওঁলোকে য'ত য'ত যিটো পইচা ডিপজিট কৰিছে সেইটো এটা কমিটি বনাই ফাইনেলি লিকুইডেট কৰি মানুহৰ মাজত ভগাই দিয়া হ'ব। এইটো কিন্তু ইনভেষ্টিগেশ্যন শেষ হোৱাৰ পিছৰ প্ৰচিজাৰ। চ' আমি ইন দ্য মিন টাইম আমাৰ হাতত যেতিয়া ইনভেষ্টিগেশ্যন আছিলে তেতিয়াও যথেষ্টখিনি চিজাৰ কৰিছোঁ, এতিয়াও সেই চিজাৰটো চলি আছে, চি বি আইৰ বিষয়াসকলে কৰি আছে। মই ভাবোঁ যে কিছু মাহৰ পিছত এই পৰ্যায়তো আমাৰ ইনভেষ্টিগেশ্যনটো আহি পাব, যিটো পৰ্যায়ত আহি আমি ইনভেষ্টৰসকলক যিখিনি তেওঁলোকে ইনভেষ্টমেণ্ট কৰিছে সেই টকাটো কিছু পৰিমাণত হ'লেও ঘূৰাই দিবলৈ সক্ষম হ'ম। আজি আহিব নে কালি আহিব? আজি আহিব লাগে, কাৰণ বি চি এছৰ পাৰ্মিশ্যন লাগে, সেইটো পাৰ্মিশ্যনৰ কাৰণে এপ্লাই কৰা হৈছে। মোষ্ট প্ৰবলি আজি সেইটো পাই যাব। যোৱাকালি যিটো ট্ৰানজিট ইমাৰ তিনিদিনীয়া সেইটো দেৰিকৈ পোৱা গ'ল, সেইকাৰণে আজি অনা হ'ব। ডাইৰেক্ট ফ্লাইট এটা আছে, সেইটো ফ্লাইটত আমি ইনভেষ্টৰে পইচা ঘূৰাই পাব, এই কথা কিন্তু বহুখিনি জটিলতা আছে যে কেনেকুৱা জটিলতা নহয়, বহুত কৰোৰ টকা তেখেতে ইনভেষ্ট কৰিছে। এইটো কমপ্লিট ইনভেষ্টিগেশ্যনৰ পিছতে ওলাব, কিন্তু মই অকল আইনৰ কথা কৈছোঁ যে বি ইউ ডি এছ এক্টত সেইটো প্ৰভিজন আছে, প্ৰাৱধান আছে, যিখিনি মানুহে প্ৰমাণ কৰিব পাৰিব যে তেওঁলোকে ইনভেষ্ট কৰিছিলে আৰু যিখিনি এছেটছ ফ্ৰীজ হ'ব চিজ হ'ব সেইটোৰ পৰা তেওঁলোকৰ মাজত ভগাই দিয়া হ'ব। আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাসৰ সৈতে। দীপাংকৰ ইতিমধ্যে দেখা পোৱা গৈছে, আমি জি পি সিঙৰ ভাষ্য শুনিবলৈ পাইছোঁ যে কিছু জটিলতা হৈছে যদিও আজি সন্ধিয়াৰ পিছতে, আজি ৰাতিৰ ভিতৰতে অনা হ'ব দীপাংকৰ বৰ্মনক। প্ৰিয়ংকা, প্ৰথম অৱস্থাত আমি দেখিছিলোঁ আৰু আৰক্ষীয়ে খুব জটিলতাৰ মাজত গোটেই বিষয়টোৰ সন্মুখীন হোৱা আমি দেখিবলৈ পাইছিলোঁ। আৰু খুব ভাল কথা যে দীপাংকৰ বৰ্মনক আজি গুৱাহাটী আৰক্ষীয়ে গুৱাহাটীত আনি নিশাৰ ভাগত হাজিৰ কৰাব আৰু নিশা পাণবজাৰ আৰক্ষী থানাতে ৰখা হ'ব বুলি আমি এটা আৰক্ষীৰ বিশ্বস্ত সূত্ৰৰ পৰা আমি খবৰ লাভ কৰিছোঁ। কাৰণ খুব এটা নিয়ম মাফিক আৰু খুব তদন্তৰ প্ৰয়োজন আছে গুৱাহাটী আৰক্ষীৰ বাবে যদি গোটেই গোচৰটো চায়, কাৰণ যিটো গোচৰ নাম্বাৰ 374/24 পল্টন বজাৰ আৰক্ষী থানাত নতুনকৈ ৰুজু হোৱা গোচৰ নাম্বাৰ আছিলে আৰু এই গোচৰটোৰ ভিত্তিত দীপাংকৰ বৰ্মনক প্ৰথমে পল্টন বজাৰ আৰক্ষী থানাতে ৰখোৱা কথা আছিল। কিন্তু কিছু সুবিধাজনক বিষয়ৰ বাবে
বিকল্প থানা এখনৰ কথা চিন্তা কৰিছিল গুৱাহাটী আৰক্ষী। আৰু আজি যিহেতু ইণ্ডিগ' ফ্লাইটৰ জৰিয়তে ঠিক 7:40 গুৱাহাটী এয়াৰপৰ্টত বিমান অৱতৰণ কৰিব আৰু তাৰ পিছত অনুমান কৰা হৈছে যে নিশা 9 বজাৰ পূৰ্বে পানবজাৰ আৰক্ষী থানাত লকাপলৈ প্ৰায় দীপাংকৰ ৰমণক লৈ অনা হ'ব আৰু নিশা ক্ৰাইম ব্ৰাঞ্চ লগতে গুৱাহাটীৰ কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়াই আজি দীপাংকৰক জেৰা চলাব। কাৰণ কাইলৈ পুনৰ CGM কোৰ্টত দীপাংকৰক হাজিৰ কৰোৱাব লাগিব আৰু আৰক্ষীয়ে যদি কিছু সঠিক তথ্য প্ৰমাণ পায় তেতিয়াহ'লে হয়তো আৰক্ষীয়ে যিমান দিন তেওঁক নিজৰ পুনৰ জিম্মাত বিচাৰিব সেই জিম্মাত পোৱা দিনৰ বাবে এক প্ৰকাৰ সুবিধা হ'ব। গতিকে কাইলৈ CGM কোৰ্টত হাজিৰ কৰোৱা হ'ব, তাৰপিছত যদি অনুমান কৰা হয় 7 দিন যদি আৰক্ষীৰ জিম্মালৈ দীপাংকৰ আহে তেতিয়াহ'লে গোটেই যিটো তদন্ত প্ৰক্ৰিয়া আৰু কিছু নতুন তথ্য অহাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু জি পি সিঙে এটা সুন্দৰ এটা ইংগিত দিছে আজি যদি সঠিক তথ্য প্ৰমাণ দিব পাৰে তেতিয়াহ'লে বিনিয়োগকাৰীয়ে একাংশই কিন্তু ধন ঘূৰাই পোৱাৰ সম্ভাৱনা আছে। গতিকে পানবজাৰ থানাৰ সন্মুখত কাইলৈ কিন্তু একাংশ বিনিয়োগকাৰীৰ ভিৰ আমি দেখিবলৈ পাম বা আৰক্ষীয়ে তাৰ একেদৰে বিকল্প চিন্তা কৰিছে যে দীপাংকৰক হয়তো লতাশিল আৰক্ষী থানাতো ৰাখিব পাৰে। গতিকে কাইলৈৰ দিনত স্পষ্ট হৈ পৰিব আৰু নিশা প্ৰায় আমি গম পোৱা মতে ঠিক 5:15 হায়দৰাবাদৰ এয়াৰপৰ্টত বিমানত ইতিমধ্যে উঠিব এই আৰক্ষীৰ দলটোৰ লগত থকা দীপাংকৰ বৰ্মন আৰু বৃহৎ আৰক্ষীয়ে যি ভাণ্ডাৰ সোণৰে হওক বা টকাৰ ভাণ্ডাৰ উদ্ধাৰ কৰিছিলে সেই টকাখিনি সোণৰ আ অলংকাৰো দীপাংকৰ সৈতে লৈ অহা হৈছে। গতিকে নিশা প্ৰায় দীপাংকৰ বৰ্মন 9 বজাত গুৱাহাটী আহি পাব আৰু তাৰপিছত প্ৰিলিমিনেৰী কিছু তথ্য প্ৰমাণৰ ভিত্তিত পুনৰ ইনভেষ্টিগেশ্যন আৰম্ভ কৰিব আৰক্ষীয়ে। আৰু আমি যিটো খবৰ লাভ কৰিছো যে হায়দৰাবাদ কৰ্ণাটক ছিকিম আৰু পশ্চিমবংগ আৰক্ষীয়ে আনকি দীপাংকৰ বৰ্মনক জিম্মাত বিচাৰিব কাৰণ দেশৰ কেইবাখনো আৰক্ষী থানাত দীপাংকৰৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ আছে। এটা মহাপ্ৰবঞ্চক যদি অসমৰ ইতিহাসত চাই প্ৰিয়ংকা তেতিয়াহ'লে ইমান এটা ডাঙৰ কেলেংকাৰী এটা সংঘটিত কৰি প্ৰায় 70 দিন ধৰি তেওঁ পলাতক হৈ থাকিল তাৰপিছত আৰক্ষীয়ে এটা ডাঙৰ ছাকচেছ দীপাংকৰক গ্ৰেপ্তাৰ কৰিবলৈ পালে আৰু আজি আনকি সেই দীপাংকৰ বৰ্মনক গুৱাহাটীলৈ লৈ অহা হ'ব। দিলীপ নুনিশাক দোষমুক্ত ঘোষণা কৰিছে আদালতে। উগ্ৰপন্থী সংগঠনৰ DSD প্ৰাক্তন অধ্যক্ষ দিলীপ নুনিশা কেইবাটাও অপৰাধজনিত গোচৰ আছিল দিলীপ নুনিশাৰ বিৰুদ্ধে। সকলো অভিযোগৰ পৰা দিলীপ নুনিশাক দোষমুক্ত ঘোষণা কৰা হৈছে। হাফলঙত সংবাদমেল পাতি জানিবলৈ দিছে দিলীপ নুনিশাই। আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক পংকজ দেৱৰ সৈতে। সবিশেষ জানিব বিচাৰিছোঁ পংকজ। হয় প্ৰিয়ংকা, আচলতে ডিমাচা উগ্ৰপন্থী সংগঠন যি আছিলে ডিমা হালাম দাগা দিলীপ নুনিশাৰ নেতৃত্বত যি দিলীপ ডিমা হালাম দাগা বা DSD গোট আছিলে এই DSD গোটৰ নেতৃত্ব দিছিল দিলীপ নুনিশাই। আৰু দিলীপ নুনিশাৰ নামত আচলতে তেওঁলোকে যেতিয়া ডিমাৰাজী মুভমেণ্ট কৰিছিলে ডিমাৰাজী আন্দোলন কৰিছিলে সশস্ত্ৰ আন্দোলন আছিলে এই সশস্ত্ৰ আন্দোলনৰ সময়ত ডিমা হাছাও জিলাৰ বহুকেইটা থানাত তেওঁৰ নামত বিভিন্ন গোচৰ ৰুজু হৈছিল আৰু দীৰ্ঘদিনৰ পৰা তেওঁলোকৰ এই মামলা হাফলং ন্যায়িক আদালত চলি আহিছিল। কাজি ইতিমধ্যে আপোনালোকে নিশ্চয় জানে বা আমাৰ News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলে নিশ্চয় জানে যে DSD গোটৰ সৈতে আজি 12 বছৰ আগতে অৰ্থাৎ 2012 চনৰ 8 অক্টোবৰ তাৰিখে DSD আৰু DSD জুৱেল গোটৰ লগত কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰৰ MOS চুক্তি হৈছিলে। কিন্তু MOS চুক্তিৰ পাছতো কিন্তু তেওঁলোকৰ যিটো মামলা আছিলে এই মামলা চলি আহিছিল। আজি দিলীপ নুনিশাই অলপ আগতে হাফলঙত এটা এক প্ৰেছ সংবাদমেল পাতিছিলে আৰু সংবাদমেল পাতি তেওঁ কৈছে যে তেওঁৰ যিমান গোচৰ আছিলে হাফলং বা ডিমা হাছাও জিলাৰ বিভিন্ন থানাত যিমান গোচৰ আছিলে এই গোচৰৰ যি যি বিচাৰ প্ৰক্ৰিয়া চলি আছিলে এই বিচাৰ প্ৰক্ৰিয়া চলি থকা অৱস্থাত আজি মহামান্য আদালতে তেওঁক দোষমুক্ত ঘোষণা কৰিছে। প্ৰিয়ংকা হয় ধন্যবাদ জনাইছো পংকজ। আকৰ্ষণীয় হৈ উঠিছে চামগুৰি সমষ্টিৰ নিৰ্বাচনী যুঁজ। উপ নিৰ্বাচনক লৈ গৰম হৈ পৰিছে চামগুৰি সমষ্টিৰ প্ৰতিটো চুককোণ। কংগ্ৰেছ আৰু বিজেপি দলৰ সমৰ্থকসকলে সমষ্টিটোৰ চুকে কোণে নামি পৰিছে প্ৰচাৰ চলোৱাত আৰু তাৰ মাজতে দুয়োটা দলৰ মাজত অব্যাহত আছে বাকযুদ্ধ। বিজেপি দলে প্ৰক্ষেপ কৰা দীপু ৰঞ্জন শৰ্মাই চামগুৰি সমষ্টিত 20ৰ পৰা 25,000 ভোটত জয়লাভ কৰিম বুলি দাবী কৰিছে। একেদৰে কংগ্ৰেছৰ প্ৰাৰ্থী তথা ৰকিবুল হুছেনৰ পুত্ৰ তানজিল হুছেনেও চামগুৰিত জয়লাভ কৰিব বুলি মন্তব্য কৰিছে যদিও ভোটাৰ সংখ্যা কোৱাৰ পৰা এতিয়াও বিৰত আছে। ইফালে কংগ্ৰেছ বিজেপি নিৰ্বাচনী যুঁজৰ মাজতে চামগুৰিত ভেটি খহিছে কংগ্ৰেছ দলৰ। হুৰা হুৰে কংগ্ৰেছী লোকে ত্যাগ কৰিছে দল। সোমবাৰে নিশা কংগ্ৰেছ এৰি বিজেপিত যোগ দিলে চামগুৰি 2 শতাধিক কংগ্ৰেছে। বিজেপিৰ প্ৰতি আকৃষ্ট হৈ চামগুৰি 2 শতাধিক কংগ্ৰেছে যোগদান কৰাৰ পিছত চামগুৰিত বিজেপিৰ ভেটি আৰু অধিক শক্তিশালী হৈ উঠিছে। ৰকিবুল হুছেনৰ এসময়ৰ বহু ঘনিষ্ঠ কংগ্ৰেছীয়ে লগ এৰি এইবাৰ বিজেপিত চামিল হোৱাৰ পাছতে কংগ্ৰেছৰ শক্তি হ্ৰাস পোৱা বুলি চৰ্চা চলিছে। অৱশ্যে তাৰ মাজতো দুয়োটা দলৰ কৰ্মীসকলে যুদ্ধং দেহি মনোভাৱেৰে নামি পৰিছে নিৰ্বাচনী প্ৰচাৰত।
বিপুল সঁহাৰি আছে কংগ্ৰেছৰ প্ৰতি আৰু আমি ইয়াত কংগ্ৰেছ জিকিছো আৰু প্ৰত্যেকটো সভাত আমাক ইমান পজিটিভ ভাইব দি আছে সবে আমি ইয়াত জিকিছো এইটো একো প্ৰশ্ন উঠে যে আমি ইয়াত হাৰিছো ইয়াত প্ৰকৃতভাৱে চামগুৰি জিকিছে হয় এইটো চামগুৰিবাসী ৰাইজে এইটো ডিচাইড কৰিব এইটো মই কোনো নহয় ডিচাইড কৰিবলৈ চামগুৰিবাসী ৰাইজৰ পৰা মই এইটো দিছো মই নহয় এইটো ৰাইজ আত্মবিশ্বাসে মই ধানজিৰ পাৰ্চেলিও কোনো নহয় ৰাইজ মোৰ কাৰণে চব হয় চামগুৰি সমষ্টিত আজিৰ দিনত আমি প্ৰায় 20-25 জন ভোটাৰ জিকি আছো খুব সুন্দৰ আপুনি মানুহৰ ৰেচপন্স আৰু এটা সুন্দৰ সাতটা লাগিছে বহুত সোনকালে মানুহ আহিছে তাৰ বিষয়ে বিভিন্ন অংশগ্ৰহণ কৰিছে আজি মই মাননীয় বিধায়ক মাননীয় লোকসভা নগৰীয়া তথা অসম গণ পৰিষদৰ নেতৃবৰ্গ ভাৰতীয় জনতা পাৰ্টিৰ আজি এই বৃহত্তৰ অঞ্চলৰ 5খন পঞ্চায়তত 5খন নিৰ্বাচনী সভাত আজি আমি ৰাইজৰ চুক্তি আৰু এনেও এই অঞ্চলটো আমাৰ খুব শক্তিশালী ভোট দি আছে ইয়াৰ কংগ্ৰেছে প্ৰায় 10% ভোট পাইছে গতিকে এই 10% ভোটৰ পৰা আনাদা 8% ভোট আনিবৰ কাৰণে আমাৰ প্ৰচেষ্টা চলিছে 2% আমাৰ বেয়া লাগে আমি কমিশ্যন দিম কিন্তু বাকী আনি পেলাই আমি ইয়াত এবাৰ জিকিম চামগুৰি ভাৰতীয় জনতা পাৰ্টি ইফালে চামগুৰি উপনিৰ্বাচনত তানজিল হুছেইন পিঠি ৰকিবুল হুছেইনতকৈ অধিক ভোটত জয়ী হ'ব বুলি মন্তব্য কৰিছে ৰিপুণ বৰাই তানজিল হুছেইনৰ হৈ প্ৰচাৰ চলাবলৈ গৈ চামগুৰিৰ কংগ্ৰেছী নেতা ৰিপুণ বৰাই এনেদৰে মন্তব্য কৰে নিৰ্বাচন সম্পৰ্কত কয় যে ৰাইজে বিজেপিক ভোট দিয়াটো দূৰৰে কথা বিজেপিৰ নামেই শুনিব বিচৰা নাই বুলি মন্তব্য কৰিছে ৰিপুণ বৰাই এইটো ধাৰণা হৈছে যে ৰকিবুল হুছেইনতকৈ ৰাইজে এইবাৰ ইমানেই কংগ্ৰেছক বিচাৰিছে আৰু বিজেপিৰ প্ৰতি ৰাইজ ইমানেই বিকশিত হৈছে যে ৰাইজে এতিয়া বিজেপিৰ নামে ভোট দিয়াটো দূৰৰ কথা ৰাইজে বিজেপিৰ নাম শুনিব আৰু শেহতীয়াভাৱে এই বিজেপিয়ে ইয়াক যিখিনি আপোনাৰ কাণ্ডত চলালে ৰাইজে কেতিয়াও এইবিলাক আৰু বিজেপি যে পৰাজয় হৈছে এই কথা বিজেপিয়ে নিজে পাঁচখনৰ ভিতৰততো যিটো এতিয়া হাৱা দেখা গৈছে ৰাইজে অলৰেডি এইটো ডিচাইড কৰিছে যে বিজেপিক 26ত বিদায় দিব লাগিব 26ত বিদায় দিয়াৰ আগতে এই উপ নিৰ্বাচনতে বিদায় দি ৰাইজে দেখুৱাই দিব লুৰিণে নহয় ৰাহুল প্ৰিয়ংকা গান্ধী বিজেপিলৈ আহিলেও ল'ব লাগিব লুৰিণজ্যোতি গগৈৰ প্ৰসংগত সাংবাদিকে কৰা প্ৰশ্ন উত্তৰত এই মন্তব্য কৰে ৰঞ্জিত কুমাৰ দাসে অসম সন্মিলিত মৰ্চাৰ ভাঙোন সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি লুৰিণজ্যোতি গগৈক তীব্ৰ কটাক্ষ কৰে মন্ত্ৰীগৰাকীয়ে লুৰিণ গগৈৰ ৰাজনীতিৰ অ আ ক খ জনা হোৱা নাই বুলি কটাক্ষ কৰে মন্ত্ৰী ৰঞ্জিত দাসে তেওঁৰ প্ৰশংসাৰ লগত মই কোনো উত্তৰ দিব লগা নাই কাৰণ কিয় তেওঁতো ৰাজনীতিৰ এতিয়া অ আ ক খাই জনা হোৱা নাই কাৰণ কিয় আমি আজি সংগ্ৰাম কৰিবলৈ 2011 চনত আমি বিধায়ক হৈছোঁ 2004 চনৰ পৰা গতিকে আৱেগিক আমি ৰাজনীতি কৰা নাইতো গতিকে যিসকলে আৱেগিক ৰাজনীতি কৰি আহিছে সেইটো বেলেগ কথা আৰু যিসকলে সংগঠন কৰি আহিছে গতিকে সংগঠন কৰি অহা মানুহসকলে জানে ৰাজনীতিটো কি আৰু আৱেগৰ ওপৰত ৰাজনীতি কেতিয়াও প্ৰতি নাথাকে তেওঁলোকে আৱেগিক কাৰণ কিয় মোৰ তেওঁলোকৰ বুলি কোৱা নাই আৰু কেইটামান দল আছে এইটো আৱেগৰ আধাৰত হৈছিলে আৰু আৱেগৰ আধাৰত যিসমূহ দল হৈছিলে বা হেৰি হৈছিলে তেওঁলোকে হৈছে সাগৰৰ ওপৰত ঢৌ সাগৰৰ ওপৰত ঢৌ নিমিষতে আহে নিমিষতে মাৰ যায় দেখিবলৈ খুব সুন্দৰ মানে বহুত ঢৌ আহিছে প্ৰকাণ্ড ঢৌ আহিছে কিন্তু তাৰ কিন্তু নিমিষতে মাৰ যায় কিন্তু ভাৰতীয় জনতা পাৰ্টি হৈছে কি সাগৰ তলি নিৰৱচ্ছিন্ন ঢৌ ৰাইজে জনসাধাৰণে দেখা নাপায় দেখা নাপায় কাৰণে বিভিন্ন ধৰণে বিভিন্ন কথা কয় আৰু যেতিয়া নিৰ্বাচনৰ ফলাফল আহিলে গম পায় যে হয় ভাৰতীয় জনতা পাৰ্টিৰ আমাৰ যে শেহতীয়া যে নিৰ্বাচন হৈ গ'ল সেই নিৰ্বাচনে প্ৰমাণ কৰিলে প্ৰতিটো নিৰ্বাচনে প্ৰমাণ কৰিলে কোনো ডাঙৰ কথা নহয় সেইটো তেওঁ বুলি নহয় আহিলেও প্ৰিয়ংকা গান্ধীও হ'ব পাৰে প্ৰিয়ংকা গান্ধীও হ'ব পাৰে ৰাহুল গান্ধীও হ'ব পাৰে কালি যদি প্ৰিয়ংকা গান্ধী বা ৰাহুল গান্ধী যদি আহে আমি ল'ব লাগিব কাৰণ কিয়তো গাড়ীত ঘৃণাই কৰিব নোৱাৰিম নহয় বৰুণ গান্ধীক যদি আমি ল'ব পাৰোঁ মেনকা গান্ধীক যদি ল'ব পাৰোঁ গতিকে প্ৰিয়ংকা গান্ধীক আমি ল'ব নোৱাৰা কি কথা আছে ৰাহুল গান্ধীক ল'ব নোৱাৰা কি কথা আছে খবৰ মহানগৰত আছে আৰু খবৰ কিন্তু তাৰ আগতে এটা সৰু বিৰতি সৰ্বোত্তম টি এম টি লগা এইটো মই